তেজপুৰত আজি কংগ্ৰেছে প্ৰতিবাদী কাৰ্যসূচী লয়। প্ৰতিবাদী কাৰ্যসূচীৰ উদ্দেশ্য আছিল মূল্যবৃদ্ধি, কিন্তু প্ৰতিবাদী কাৰ্যসূচীৰ মূল্যবৃদ্ধিৰ পৰিৱৰ্তে ভৱেশ কলিতা, পীযুষ হাজৰিকা আজি প্ৰতিচ্ছবিহে দেখা গ'ল। বিজেপিৰ নেতাসকলক, মন্ত্ৰী, সাংসদ, বিধায়কসকলক কংগ্ৰেছে তেজপুৰ, শোণিতপুৰ জিলা কংগ্ৰেছে ক'ব বিচাৰিছে এওঁলোক আচলতে চিণ্ডিকেটৰ ৰজা। এই প্ৰতিবাদী কাৰ্যসূচীত একাংশ মহিলাই অংশগ্ৰহণ কৰিছিল। তেজপুৰৰ শোণিতপুৰ জিলাৰ মহিলাসকলে ডিঙিত এইদৰে বিভিন্ন পিঁয়াজ আলু আদিৰ মালা লৈ পেলাই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। চিণ্ডিকেটৰ বাবে মূল্যবৃদ্ধি হৈছিল বুলি শোণিতপুৰ জিলাৰ কংগ্ৰেছ নেতাসকলে সাংবাদিকৰ আগত ক'ব বিচাৰে। দেশৰ লগতে ৰাজ্যখনতো হোৱা অস্বাভাৱিক নিত্য ব্যৱহাৰ্য খাদ্য সামগ্ৰীৰ কথাই কওক, শিশু খাদ্যৰ কথাই কওক, ঔষধৰ কথাই কওক, চাউল, দালি, আটা, মিঠাতেলৰ কথা কওক, পেট্ৰল, ডিজেল, ৰন্ধন গেছ, ঘৰ বনোৱা সামগ্ৰী, ক'ত হোৱা নাই একাতৰংগী মূল্য বৃদ্ধি? একমাত্ৰ চৰকাৰখনৰ চিণ্ডিকেট ৰাজৰ বাবে এনে কাৰ্য সংঘটিত হৈছে। আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আমি সমগ্ৰ ৰাজ্যজুৰি অস্বাভাৱিক মূল্যবৃদ্ধি আৰু চিণ্ডিকেটৰ ফলত জনসাধাৰণৰ জীৱন যি আজি অতিষ্ঠ হৈ পৰিছে তাৰ বিৰুদ্ধে কৰা প্ৰতিবাদৰ অংশ হিচাপে আজি শোণিতপুৰ জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত তেজপুৰতো এই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। সন্মান জনাইছোঁ, এওঁলোকৰ কথাটো ভুল যাব নালাগে। আপোনালোকে দেখিছে কৰ্ণাটকত তেওঁলোকে সাম্প্ৰদায়িকতা সৃষ্টি কৰিছে, কিন্তু কৰ্ণাটকৰ ৰাইজে আদৰি নল'লে। আৰু তেওঁলোকে মনত ৰখা ভাল, অসমৰ জাতি জনগোষ্ঠী, সম্প্ৰীতিৰে বসবাস কৰা জাতি জনগোষ্ঠী আজি ইমান দুৰ্বক নহয়। তেওঁলোকৰ এই চলাই কথাত আজি তেওঁলোকে পতন নাযায়, সেইকাৰণে তেওঁলোকৰ এই সাম্প্ৰদায়িকতা কথা বতৰাবিলাক মন লৈকে বুলি আমি আহ্বান জনাইছোঁ। আৰু যি ৰাষ্ট্ৰীয় বজৰং দল তেওঁলোকক নিষিদ্ধ কৰিব লাগে। মুখ্যমন্ত্ৰীৰ যদি সৎসাহ আছে তেনে ৰাষ্ট্ৰীয় বজৰং দলক নিষিদ্ধ কৰি তেওঁ প্ৰমাণ কৰক তেওঁ যে অসমৰ ৰাইজৰ কাৰণে